আসসালামু আলাইকুম ও নমস্কাৰ। আজি আমি ইয়াত একেলগে গোট খাইছোঁ আৰু আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত আছে, আমাৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল আছে। আজি মানে প্ৰতি সপ্তাহে প্ৰতি মাহতে আমি ইউনিট টেষ্ট পৰীক্ষা লওঁ প্ৰতিটো ছাবজেক্টৰ। আজি আমি ছায়েন্স ছাবজেক্ট যিটো এইটোৰ পৰীক্ষা হৈছিলে, সেই পৰীক্ষাৰ ফলাফল ইয়াতে ঘোষণা কৰিছে আৰু তাৰে আজি প্ৰাইজ ডিষ্ট্ৰিবিউচন হ'ল। প্ৰাইজ ডিষ্ট্ৰিবিউচন চেৰেমনিত আমি অলপ কথা পাতি আছোঁ আমাৰ ছাত্ৰ ছাত্ৰীৰ লগত, মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত। এয়া আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত বহি আছে। সকলোৱে চেষ্টা কৰে, কিন্তু তাৰ ভিতৰত ইয়াতে মানে প্ৰথম দ্বিতীয় তৃতীয় স্থান অধিকাৰ কৰিছে এইসকলে। সকলোৱে চেষ্টা কৰে কিন্তু আৰু প্ৰয়াস কৰিব যাতে আগন্তুক দিনত সকলোৱে পায় তাৰ কামনা কৰিছোঁ। কোৱাচোন তোমালোকে কেনেকুৱা লাগি আছে তোমাৰ? ভাল লাগি আছে। তুমি কোৱা। মোৰ বহুত ভাল লাগি আছে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি আমি সকলোৱে আৰু ভাল চেষ্টা কৰিব পাৰোঁ, আমালোকে ভাল পাৰফৰ্মেন্স কৰিব পাৰোঁ। থ্যাংক ইউ। তোমাৰ কেনেকুৱা লাগিছে? ভাল লাগি আছে। আৰু আপোনালোকে আশীৰ্বাদ কৰিব যে আগন্তুক দিনত আমি ভালকৈ পঢ়া কৰিব পাৰো আৰু ভাল মানুহ হ'ব পাৰো। তোমাৰ? আজি মোৰ বহুত ভাল লাগি আছে। আৰু আপোনালোক সকলোৱে সকলোৱে আশীৰ্বাদ কৰক, আশীৰ্বাদ কৰক যেনে আমি সকলোৱে আগন্তুক দিনক ভাল মানুহ হ'ব পাৰো। তোমাৰ কেনেকুৱা অনুভৱ হৈ আছে আজি যে প্ৰাইজ পাইছা, ফাৰ্ষ্ট হৈছে? মোৰ বহুত ভাল লাগিছে। আৰু আগন্তুক দিনত মই যেন আগুৱাই বা যাব পাৰি তাৰ কামনা কৰিছোঁ। তোমাৰ কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু আগন্তুক দিনত? আৰু আগন্তুক দিনক কি ভাল মানুহ হোৱাৰ, ভাল মানুহ হোৱাৰ কামনা কৰিছে? ঠিক আছে। তোমাৰ কেনেকুৱা অনুভৱ হৈছে? ভাল লাগি আছে। হয়, তুমিতো আগতেও পাইছিলা প্ৰাইজ, এনেকুৱা ফাৰ্ষ্ট ছেকেণ্ড হৈছে ন? হয়। কেনেকুৱা লাগি আছে কোৱা? বহুত ভাল লাগিছে। তাৰ কি ক'ব খোজা? আগন্তুক দিনত যাতে আমি আগুৱাই যাব পাৰোঁ তাৰ কামনা কৰক। হয়। তোমাৰ? বহুত ভাল লাগিছে। হয়। আৰু তুমি আশীৰ্বাদ বিচৰা? আপোনালোকে আশীৰ্বাদ কৰা যে আমি আমি যাতে আগন্তুক দিনত ভাল মানুহ হ'ব পাৰোঁ। তোমালোকৰ কেনেকুৱা অনুভৱ হৈছে কোৱা? মোৰ বহুত ভাল লাগিছে। মই যেনে আগন্তুক দিনত আৰু ডাঙৰ মানুহ হ'ব তাৰ কামনা কৰিলোঁ। মোৰ বহুত ভাল লাগিছে। আশীৰ্বাদ আৰু আপোনালোকে আশীৰ্বাদ কৰক যাতে আমি ভৱিষ্যতত ডাঙৰ মানুহ হ'ব পাৰোঁ। তোমাৰ? মোৰ বহুত ভাল লাগিছে। আৰু আপোনালোকে সকলোৱে আশীৰ্বাদ কৰক আমি যাতে আৰু আগুৱাই যাব পাৰোঁ। মোৰ ভাল লাগিছে। আপোনালোকে সকলোৱে আশীৰ্বাদ কৰক, মই মই ভৱিষ্যতত ভাল মানুহ হ'ব পাৰোঁ। মোৰ ভাল লাগিছে। আৰু মই ভৱিষ্যতত আগন্তুক দিনত আগুৱাই যাব পাৰোঁ তাৰে কামনা কৰিলোঁ। আজি মোৰ বহুত ভাল লাগিছে। তুমি সকলোৰে ওচৰত আশীৰ্বাদ বিচাৰো, যে আশীৰ্বাদ বিচাৰো বুলি ক'বা। আজি আমাৰ বহুত ভাল লাগি আছে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি আগন্তুক দিনত আৰু আগবঢ়াই যাব পাৰোঁ। আজি আমাৰ বহুত ভাল লাগি আছে। মই আগন্তুক দিনত ভাল মানুহ হ'ব পাৰোঁ তাৰে কামনা কৰিলোঁ। ঠিক আছে। আমাৰ সকলো ছাত্ৰ ছাত্ৰী, মৰমৰ ছাত্ৰ ছাত্ৰীসকলে যিসকলে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড হৈছে, সকলোৱে আপোনালোকৰ ওচৰত আশীৰ্বাদ বিচাৰিছে। আপোনালোকে আশীৰ্বাদ দিব আৰু এই মৰমৰ ছাত্ৰ ছাত্ৰীসকলে যাতে ভৱিষ্যতত আগুৱাই যাব পাৰে তাৰ কাৰণে আপোনালোকে সকলোৱে আশীৰ্বাদ দিব বুলি আমি আশা ৰাখিলোঁ। এনেকৈ আমি পৰীক্ষা লৈয়ে থাকিম আৰু তোমালোকেও এনেকৈ পৰীক্ষা দিবা আৰু তোমালোকেও প্ৰয়াস কৰিবা যে সিহঁতক আমি মানে ডিপিট দিম, সিহঁতকৈ বেছি নম্বৰ পাম আমি। এনেকৈ তোমালোকেও অলপ কি কৰিবা, ট্ৰাই কৰিবা, কৰিবা নে নাই? ভালকৈ অলপ চেষ্টা কৰিবা, হয়নে নহয়? হয়। যে যি কি নহওক আমি এইখিনিতে এই বছৰ মানে এনুৱেল পৰীক্ষা আহিছে, এনুৱেল পৰীক্ষাৰ কাৰণে আমি আৰু এইবাৰ পৰীক্ষা আৰু ল'ব নোৱাৰিম। এনুৱেল পৰীক্ষা আমাৰ 15-20 দিনৰ পিছতে আৰম্ভ হ'ব। নেক্সট ইয়াৰ, এই কামিং ইয়াৰত তোমালোকে ভালকৈ পঢ়িবা। আমি প্ৰতি মাহে মাহে, প্ৰতি সপ্তাহে সপ্তাহে আমি এনেকৈ ইউনিট টেষ্ট ল'ম আৰু এনেকৈ এই প্ৰাইজ দি থাকিম আৰু তোমালোকে পঢ়িবা। আৰু এইটো সদায় থাকি যাব তোমালোকৰ মনত থাকি যাব যে আমি ভৱিষ্যতত যেতিয়া তোমালোকে আগুৱাই যাবা তেতিয়া এইবিলাক সদায় তোমালোকৰ মনত থাকি যাব। আৰু অৱশেষত মানে আমি সকলোৰে ওচৰত কামনা কৰিছোঁ, সকলো মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। আৰু এই মৰমৰ ছাত্ৰ ছাত্ৰীসকলে যাতে এজন এজনকৈ ভাল মানুহ হ'ব পাৰে আৰু এই অত্ৰ অঞ্চলৰ গৌৰৱ কৰি আনে দেশৰ ভাল সুনাগৰিক হ'ব পাৰে তাৰে কামনা কৰিছোঁ। আমাৰ ডাক্স একাডেমীৰ জিৰণৰ যিসকল সন্মানীয় শিক্ষক শিক্ষয়িত্ৰী আছে তেখেতসকলৰ পৰা আমি
আকৌ তোমালোকক ধন্যবাদ জ্ঞাপন কৰিছো। থ্যাংক ইউ সো মাচ। ঠিক আছে, এবার ক্লিপ। থ্যাংক ইউ সো মাচ সকলরে, ভবিষ্যৎ উজ্জ্বল কামনা করি আমি এইখানে সমাপ্ত করলো। থ্যাংক ইউ।